সময় জলে সূৰ্যৰ কাষ ব্ৰহ্মময় বেদ জাক কৰয় প্ৰকাশ পাছে হৰ সতী দিলা ভুৱনৰ হার ইন্দ্ৰ নীলয় আদি ৰত্নে কৰে জাতিস্কাৰ তানে যায় লক্ষ্মী দিলা অখণ্ড সম্প্ৰতি নুগুচিবে কদাচিতো নুহিবে বিপ্ৰতি শুনাই তখৰ খান মহেশ দিলন্ত দখু গোটা চন্দতাত প্ৰকাশ কৰন্ত সন্দেহ দিলাবৎস অজর অহমর জলে স্থলে শূন্য তাৰ গতি নিৰন্তৰ যতে কদিলন্ত তাৰ নাহি পৰিমাণ শুদ্ধ শুক্ল বৰ্ণ দেখি চন্দৰ সমান পাতে তস্তা প্ৰজাপতি দিলা দিব ৰথ ইংগিতে লয় হিতু মৰুতৰ পথ বেনুৱাৰী ৰথ দেখি চমৎকাৰ সমস্তে যুগত হৈল যুদ্ধৰ সম্ভাৰ অগ্নি আদি দিলা তীব্ৰ জগৰ চাপ অজাহাৰ কটাক্ষ হয় শত্ৰুৰ প্ৰতাপ অগ্নিয়ে যাহাৰ তাং গৰুৰ ছাগলৰ চিঙে কৰি আছে কাম এতেকে ধনুৰ ভৈল জগগ নামৰ ও পাছে সূৰ্য দেৱে দিলা অসংখ্যাত হৰ সূৰ্যৰ কিৰণ হমে জ্বলে নিৰন্তৰ পৃথিৱী দিলন্ত দিব্য পাদুকাজু গল যাহাত চৰিলে যুগ জানায় সকল উৎসৰ্গে দিলা পাৰিজাত আদি পুষ্প ছয় প্ৰতিনিতে দেন্তয়ানি যতে কমিলয় অন্তৰ্ধান বিদ্যাশয় দিলন্ত গন্ধৰ্বে আনু বিদ্যা সমস্তৰ ইৰিখি গণ বেদ পঢ়ি আশীৰ্বাদ দিলা যতে কবুলিলা মানে সকলে ফলিলা সাগৰে দিলন্ত শুক্লময় শংখ গোট যাহাৰ সদেৱে মিলে দখু দিশ চুত অনুচয় সাগৰ পৰ্বত যত নদী দিলন্তয়নেক ৰত্ন পৃথুক সম্বুধি জাতি ৰাজাৰ ভাত তাৰা থাকিবে যুগুতি ৰাজা কবুলি বেছা তু পতুহৰ বক্ষণ মোহুনা তাখম্বাৰ নামৰ লক্ষণ জীৱাজনে জানে সাংগে পুৰাণ মস্ত তাহাৰে সে নাম সুত হাসৰ সন্মত
যিজনে জানয় বংশাৱলী সমস্তৰ তাকেহে মাগধ বুলি কহে নিৰন্তৰ। সেই পিঠুৰ লগত এই তিনিবাজনে জনে তুষ্ট ৰাজৰ চিত্ৰ তাহাৰে নাম বন্দী জগতে বিদিত উত্তমা গধ বন্দী আহি তিনি লোক আৰম্ভিলা স্তুত পাছে পিঠু নিৰ্পতিত পিঠুনৰে চৰণ জানিলন তো অভিপ্ৰায় হি হব লোকৰ স্তুতি কৰিবা কঞ্চাৱে নিৰ্পতি জানিলা অভাৰ মধ্য তথাখম বাখনি বাৰিলা। এৰাম প্ৰচণ্ড প্ৰতাপ পিথুৰায় ৰাজে চৰ বুলিলন্ত বাক্য যেন হবদমে ঘৰ সিটো বাক্য হবে শ্ৰৱে যেন মধু ধাৰ তাখম বাক প্ৰশংসি বুলিলা বাৰম্বাৰ। এৰাম শুনা সভা সদবৰ্গ পৰম হন্ত হুতমাগ ধব বন্ধি আদি কৰি যত ই আমাৰ বাক্যক সাৱধানে শুনি ইউক পাছে যেন যোৱাই বিমৰিষি কৰি উক।